আহক আজি এটা নতুন ভিডিও আৰম্ভ কৰোঁ। স্বাগতম জনাইছোঁ অৰুণা জেপি ব্লগলৈ। সকলোকে অৰুণা জেপি ব্লগৰ আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ভোগালীৰ উলহ মালহেৰে সকলোতে প্ৰস্তুতি, বিহুৰ প্ৰস্তুতি চলি আছে। সেইদৰে আমাৰ ঘৰতো বিহুৰ যা যোগাৰ চলি আছে। বাকী আজি সান্দহ খুন্দি আছে, তাৰে এটা ভিডিঅ' আপোনালোকলৈ অকণমান সান্দহগুড়ি খুন্দাৰ ভিডিঅ' এটা আগবঢ়াব খুজিছোঁ। আহকচোন আমি পোনে পোনে গৈ থাকোঁ আজি ঢেঁকীশাললৈ। পাই গ'লোহি আহি ঢেঁকীশাল। ইয়াত ঢেঁকীশালত আইতা, মাহী আৰু ওচৰৰ এগৰাকী মামী পূৰা ব্যস্ত হৈ আছে ঢেঁকীশালত। এয়া সান্দহ খুন্দি আছে, বাকী মাহীয়ে সান্দহ প্ৰস্তুত কৰিবৰ কাৰণে যি তিয়াই থোৱা চাউল থাকে সেয়া ভাজি আছে। আইতাই সেয়া ঢেঁকী খুবলিত মানে বহাই আছে। তাৰপাছত এইফালে একদম সান্দহ প্ৰস্তুত, সেয়া চচপেনটো দেখিছে নাই, একদম এক চচপেন খুলি হৈ গ'ল। তাৰপিছত আৰু অলপ খুন্দিবলৈ বাকী আছে। বাকী এনে আমাৰ বিহু প্ৰস্তুতি চলি আছে আৰু। বাকী আজি সান্দহ খুন্দা হৈ যাব বোলে, আকৌ অহা কাইলৈ পিঠাগুড়ি আৰু কিবা কিবি খুন্দিব। তাৰপিছততো বিহু আৰু কেইদিনমান আছে, তাৰ আগে আগে আকৌ হেৰি তিল পিঠা, ঘিলা পিঠাৰ কাৰণেতো হেৰি কৰিবই, চাউল খুন্দিবই। এনেকৈ বিহু প্ৰস্তুতি চলি আছে। তাৰপিছত উৰুকা দিনাখন আৰু ধুনীয়াকৈ আৰু এসাঁজ খাব লাগিব আৰু। বিহু ভোগালি সকলোৱে খেতি পথাৰ সামৰি ন চাউলৰ চিৰা, পিঠাগুড়ি, সান্দহগুড়ি, পিঠা ভজাত ব্যস্ত অসমবাসী ৰাইজ, সকলো অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ ইয়াৰ পৰা ওলগ যাচিছোঁ। লগতে নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ। সকলোৱে এই নতুন বছৰটো সুখ আনন্দৰে ভৰি পৰক। বাকী এয়া প্ৰস্তুতি চলি আছে। এয়া হৈ গ'ল আপোনাৰ ভজা বৰা। ভজা বৰা পূৰা 5 কেজিমান চাউলৰ ভজা বৰা প্ৰস্তুত। ইফালে কাষত দেখিছে দুটা, এটা চচপেন আৰু এটা চৰিয়াত পূৰা ফুল সান্দহগুড়ি। এতিয়া মুঠতে খাবলৈ মানুহ মাতিব লাগে। হেপী ভোগালী বিহু।